তাৰপৰাই মই ষ্টাৰ্টিং কৰিছোঁ আজি। তো এতিয়া মই গৈ আছোঁ কণা নদী। আপোনালোকে যদি ভিডিঅ'টো নতুনকৈ আহিছে তো ছাবস্ক্ৰাইব কৰি দিব, আৰু যদি বেয়া লাগে নকৰিব, বেয়া লাগিলে কৰিবও নালাগে। তো যদি ভাল পায় ছাবস্ক্ৰাইব কৰি দিব। আৰু যিখিনি আজি হ'ব তেতিয়ালৈ একো ডিচিশ্যন নহয় কি ল'ম কি নল'ম। তো তাত গৈ আপোনালোকৰ ডিচিশ্যন কৰিম কি গাহৰি খাওঁনে বা চিকেন খাওঁনে বা কি খাওঁ আৰু ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ এতিয়া দেৰি নকৰাকৈ। আৰু ভিডিঅ'টো আপোনালোকে শেষলৈ চাব আৰু মজা লাগিব, এণ্টাৰটেইনমেণ্টো হৈ থাকিব। তো বৰষুণ দিয়াৰ কাৰণে আজি বহুত লেটকৈ ওলাইছে। ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ, লেটছ গ'। গাহৰি মাংসটো লৈ লওঁ। কৰিলাম কি কয় কিমান কিলো কিমান আছে? এতিয়া কণা নদীৰ পৰা আহিলোঁ। কণা নদীখন কি মানে ৱাটাৰফল বুলি চবেই কয়, কিন্তু এইটো বৰষুণৰ পানী জমা হৈ মেলি আহে নেকি, নে কি কোৱা? আজি ফাৰ্ষ্ট টাইম আহিছোঁ কণা নদী। নিলয় নাই, মই সেইটো কাৰণে মানে ক'বলৈ মন কৰা নাই, মোৰ ভইচে নোলোৱা হৈছে। ভইচ নাই কৰোণা কবিৰা। এতিয়া আমি ক'ত গৈ আছোঁ? এতিয়া আমি পাহাৰৰ মাজে মাজে যাম। বেলেগ ফায়াৰিং কেম্প, আৰু তাত গৈ আমি কি খাম সেইটো আপোনালোকে দেখিবই। আৰু কয়লানে আজি মোক কণা নদী দেখুৱালে, আৰু ইমান দিনে মই এইটো ৰাস্তাতে পাৰ হৈয়ে গৈ থাকোঁ, কিন্তু যেতিয়া এইটো মই কণা নদী বুলি একচুৱেলি মই নাজানো। এইটো যদি কণা নদী বুলি কোনোবাই যদি ভাবে ৱাটাৰফল বুলি, তাত যিমান ডাঙৰ বৰষুণ দিব ইমানেই স্পীড হ'ব। এই গৰম ঠাণ্ডা দিনত চাগে পানী নাইকিয়া হৈ যায় চাগে, পানী নাইকিয়া হৈ যাব নেকি ঠাণ্ডা দিনত। এতিয়া আগলৈ গৈ আছোঁ, চাই থাকক ভিডিঅ'টো। Hey, you red hair Suli, you doesn't have an filter pani? Ikane sage Suli kini ronga. Oh, taka na Suli kini ronga na. Oh, Suli ronga na. Area itu sak. মোহনবাৰীৰ পৰা হেলিকপ্টাৰ, আৰু এটা হ'ল গৰৈমাৰী। এতিয়া গৈ আছোঁ আৰু অলপ টাইম আছে। পাহাৰখিনি আপোনালোকে দেখিছে, আৰু ভাল বুলি কৈ কোনজনে আনিছে দেখাই আছোঁ। বহুত ৰাস্তা ভাল বোলে, আল্টিমেটলি ইমানেই গেলা ৰাস্তা। আমাৰ অনা মানুহজন এইফালে নদীৰ মাজৰ ৰাস্তা, আৰু ৰাস্তাৰ মাজত ডাঙৰ ডাঙৰ ফিচাৰী। কি মাছ পায়? শ'ল মাছ, বৰালি মাছ চব পায় নাই? আৰু এটা পায় কিবা নীলৰ মাছ নে কিবা এটা, এইকণে ইয়াতে পায়। তো এতিয়া আপোনালোকক দেখুৱাই আছোঁ আৰু যিমানখিনি পাৰোঁ আৰু দেখাই গৈ আছোঁ। ইমান ভাল লাগিছে, আৰু সৌন্দৰ্য পৰিৱেশ এটা আছে লগতে, আৰু গোটেই চাৰিওফালে পাহাৰ, কি মজা আল্টিমেট প্লেচ। আৰু আপোনালোকে আহিব, আৰু গোটেই ওচৰত পাহাৰ ডাঙৰখিনি লাগি থকালৈকে লাগিছে। এটা পুলিচ পইণ্ট হয়, আৰু আগলৈ গৈ আছোঁ আমি আপোনালোকক কিমান দেখুৱাব পাৰোঁ। আৰু বহুত ধুনীয়া হয় লোকেশ্যনটো, আপোনালোকে আহিব পাৰে, নিশ্চয় এবাৰ ভিজিট কৰিব।
এই পাহাৰখন দেখিছে, এইটো যিটো এইটো এই ফাৰ্ষ্টটো, এইটো নিজে নিজে মাটি খান্দি লৈ কিবা কৰা ন এইটো? ডেমৰ পৰা মাটি লৈ মেলি এইটো নিজে নিজে উঠোৱা। এতিয়া অৰুণাচল আহি সোমালোঁ আৰু অৰুণাচলৰ ভিতৰৰ পৰা আপোনালোকক দেখুৱাই আছোঁ। পাহাৰে মাজত ৰাস্তা আছে আৰু কি লোকেশ্যন আপোনালোকক ভিউ দেখুৱাই আছোঁ আমি। আৰু লৈ আহিছে আজি নিলয়ে আমাৰ চুলি ৰঙা, দেখিছে ক'ৰবাত দেখিছে চাগে ন হোটেল চোটেলে। আহি পাই গ'লোঁ আৰু এতিয়া বহিছোঁ। ইয়াত ধুনীয়া প্লেচ আৰু এইফালে যাম আমি। প্ৰথম খাই লওঁ, একো খোৱা নাই ৰাতিপুৱাৰ পৰা। আমি খাবলৈ আহিছোঁ, মানে বনাই মেলি হোটেল এখনত বনাব দিলোঁ। তাৰপিছত কি আনিছোঁ আপোনালোকে? ৰুটি 1500মান আছে আৰু এইটো হয় গাহৰি, কিন্তু গাহৰিটো মই নাখাওঁ, অকল শুকান ৰুটিটো খাম। লগতে ভোট জলকীয়া, এইটো বহুতে জানেই ভোট জলকীয়াটো কেনেকুৱা হয়। তো এতিয়া খাই লওঁ আমি, বলক। খোৱাৰ পিছত আপোনালোকক তাৰ ভিউ দেখুৱাই আছোঁ, নাজাৰাবিলাক। তো এতিয়া খাই লওঁ বলক। খাই মেলি হৈ গ'ল আৰু যিমানখিনি দেখা পাৰিলোঁ দেখালোঁ। আৰু এতিয়া কিছুমান পানীত নামি, একচুৱেলি পানীটো কিমান চেঁচা হয়। খেলা আছে বহুত পানী কিনে। পৰ্ক আৰু ৰুটি খাই হৈ গ'ল আৰু লগৰখিনি তাত আছে। এতিয়া বৰ্তমান মই আৰু কয়লা নাইছোঁ, কয়লা নাই কেমেৰা ধৰি আছে। তো আগলৈ নাযাওঁ, কাৰণ কিমান দূৰ আছে এইটো গম নাপাওঁ। একচুৱেলি পানীত খেলাটো ময়ো নিবিচাৰোঁ আৰু আপোনালোকেও চাই চিতি আহিব যদি পানীত যদি নামে। তো শিলকেইটাত বহুত হেলাই আছে। তো ভিডিঅ'টো কেনেকুৱা পালে গম নাপাওঁ, আৰু ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু নতুন এটা ভিডিঅ' আপোনালোক লগ পাই আছোঁ। টাটা, বাই বাই।